যিসকল গৰ্ভৱতী মহিলা যিসকলে গৰ্ভত ধাৰণ কৰি আছে সেইসকলে এইকেইটা সংকল্প নিতৌ হৈ উঠিয়েই লওক দিনটো কেইবাবাৰো ৰিপিট কৰক ৰাতি শোৱাৰ আগতে পৰাপক্ষত এই সংকল্পখিনি ৰিপিট কৰি পেলাই ক'বলৈ চেষ্টা কৰিব গৰ্ভধাৰণৰ সময়ত বহু কথা আমি এভইড কৰি চলিবলগীয়া হয় পৰাপক্ষত বহু কথা বতৰাৰ পৰা নিজকে এভইড কৰিবলৈ চেষ্টা কৰিব প্ৰতিটো সময়তে ইচ্ছমুখী হৈ থাকক ভয় নকৰিব শংকিত নহ'ব এইখিনি সময়ত বিশেষভাৱে বিভিন্ন হওক বা শাৰীৰিক বিভিন্ন আহে পরিবর্তন বাবে মহিলাগৰাকী মানসিকভাৱে বা শাৰীৰিকভাৱে আর আৱেগিকভাৱে কেতিয়াবা খুব দুর্বল হৈ যোৱা দেখা যায় বিভিন্ন মহিলাৰ মোলৈ ফোন আহে যে মনটো বেয়া কেতিয়াবা কি হয় যিসকল দ্বিতীয় মাতৃ বা তৃতীয় মাতৃভাৱে ওলাইছে তৃতীয় সন্তানৰ মাতৃভাৱে ওলাইছে সেইসকলৰ ইতিমধ্যে বহু চিন্তন বা বহু ধৰণৰ প্ৰব্লেম থাকে জীৱনত বিশেষকৈ সম্বন্ধ সম্পৰ্কীয় প্ৰব্লেম থাকে গতিকে যিহেতু এটি সন্তান বহু ভাগ্যৰ বলত এটি সন্তানৰ পিতৃ মাতৃ হোৱাৰ সৌভাগ্য প্ৰাপ্তি হয় আৰু সেই সন্তান স্বয়ং পৰম পিতা পৰমাত্মা বিশ্বৰ আল্লা গড় ভগৱানৰ পেৰাৰ কৃপাত আমি পাওঁ বুলি যিহেতু আমি জানো বিশ্বাস কৰোঁ গতিকে এই সময়খিনিত আপুনি যি ধৰণৰে নিজকে ট্ৰেইনিং দিব যি ধৰণৰে আপুনি থাকিব সেই ধৰণৰে আপুনি সন্তান প্ৰাপ্ত কৰিবলৈ সমৰ্থ হ'ব দেই তাহানিৰ যিসকল ধৰ্মাত্মা মহাত্মা যিসকল গুণী জ্ঞানী দেৱ দেৱতা যিসকলে মাতৃৰ পৰা জন্মগ্রহণ করেছিল সেই সকলে এনেই তেনেধৰণৰ ধৰণৰ ভাল সন্তানৰ মাতৃত্ব অৰ্জন নাই। নাই তেওঁলোকে গৰ্ভধাৰণৰ সময়তে হওক বা তার বহু পৰা ঈশ্বৰমুখী ঈশ্বৰীয় সত্তাৰে নিজকে বান করে ৰাখিছিল গতিকে এইখিনি সময়তে হৈছে আমি জীৱনৰ সকলোতকৈ যদি কঠিন আমি যদি সকুত্র যদি কঠোৰতাৰে এই সময়খিনিক যদি আমি খুব এটা বেলেঞ্চত এটা আমি সংস্কারযুক্ত যদি আমি জীবন যাপন কৰিব করবো এইখি সময়তে আপনার সন্তান আহিব সেই সন্তানে আপনার নাম সমাজের নাম বংশর নাম পরি নাম লগতে দেখন নাম বিশ্বর নামও জিলিকায় পাবল সক্ষম হব প্ৰত্যেকটো নির্ভর করব আপনার উপর ইতিমধ্যে সন্তানে গর্ভত লগে সন্তানে পূর্বর বহু লৈ আহে কিন্তু সন্তানে যি সংস্কাৰ লৈ নাহক কিয় আত্মাই যি সংস্কাৰ লৈ গৰ্ভত ধাৰণ নহওক কিয় মাতৃৰ ভিতৰৰ পৰা যেতিয়াৰ পৰা সন্তানটোৱে আমাৰ কোৱা যায় যে একৈছ দিনৰ পিছত সন্তানৰ মেডিকেলি একৈছ দিনৰ পিছত সন্তানৰ হাৰ্টবিটটো গম পোৱা যায় বুলি কোৱা যায় তিনি সপ্তাহৰ পিছত হাৰ্টবিট অহাৰ লগে লগে মাতৃগৰাকীয়ে কি খাইছে কি ভাবিছে কেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিছে প্ৰতিটো কথা প্ৰতিটো চিন্তন প্ৰতিটো ভাৱনা সন্তানটোৱে এশ শতাংশ প্ৰাপ্ত কৰি থাকে সেইবাবে যেতিয়া এগৰাকী মাতৃয়ে খুব খঙাল হৈ পেলাই থাকে এই গৰ্ভ ধাৰণ কৰি থকাৰ সময়ছোৱাত বা মনটো মুডছং হৈ থাকে মন বিষাদগ্ৰস্ত হৈ থাকে দূষিত হৈ থাকে আবেগিক হৈ থাকে ষ্ট্ৰেছ এংজাইটি ডিপ্ৰেশ্যনত ভুগি থাকে সেই সন্তান কিন্তু জন্ম হোৱাৰ পিছতে আমি কিন্তু খুব বেছি দেখিছোঁ এনেকুৱা উদাহৰণ আছে যে আমি সন্তানক লৈ খুব তাঁত বাটি পাবলগীয়া হয় ডক্টৰৰ ওচৰলৈ মাতৃত্ব বৰ সহজ বস্তু নহয় বৰ আচলতে ওলাই কৰিব দিয়া বস্তু নহয় মাতৃত্ব হৈছে সহনশীলতা গ্ৰহণশীলতা সহযোগিতা নিৰ্ণয় লোৱাৰ শক্তি নিজের ভিতর থাকা সকল কথা বতর দুশ্চিন্তাক একাশে এতিয়া আপুনি আপনার মনটুকু কেবল চাই থাকলে না আপুনি আপনি এই চিন্তন লাগিব মূল গর্ভত আর এজন আছে বা এগাকি আছে মই যার প্রতিটা চিন্তার কিন্তু ফলাফল ভোগ করব গতি এইখিনি সময়ত এই কাম করব পরাপক্ষত শুই উঠিয়ে শুনুই উঠি চকু মেলিয়েই সৰ্বপ্ৰথমে ঈশ্বৰ আন্দাহগত ভগৱান নিৰাকাৰ পৰম পিতা পৰমাত্মাক ধন্যবাদ জ্ঞাপন কৰক ধন্যবাদ পৰমাত্মা তোমাক অতি অতি ধন্যবাদ তোমাক অতি অতি ধন্যবাদ তুমি আছা বাবেই মই সাহসী তুমি আছা বাবেই মই সুখী তুমি আছা বাবেই মই মাষ্টাৰ শক্তিশালী তোমাক অতি অতি ধন্যবাদ তাৰপিছতে এই পাঁচটা সংকল্প ক'ব মই মাষ্ট্ৰা শক্তিশালী মই বুলি কোৱাৰ লগে লগে আপুনি মই বুলি যি কৰ্ম কৰিব এতিয়া তাৰ সম্পূৰ্ণ ভাগ ফল আপোনাৰ গৰ্ভত স্থাপনা হৈ থকা আত্মাই হাণ্ড্ৰেড পাৰ্চেণ্ট তেওঁ তাতেই পাই যাব সেই সংস্কাৰ তেওঁ যেতিয়া গৰ্ভতেই পাই যাব কি হ'ব জানেনে তেওঁ বা তাই জন্ম হোৱাৰ পিছত সন্তানটো জন্ম হোৱাৰ পিছত সন্তানৰ পৰা যিবিলাক প্ৰব্লেম যে আহিছে আজিকালিতো মোৰ তালৈতে দিনত প্ৰায় পঞ্চাছৰ ওপৰত কল আহে কেৱল সন্তানৰ সমস্যা লৈ সন্তান খিংখিঙীয়া সন্তানে কথা নুশুনে আজ্ঞাকাৰী নহয় খঙাল উত্তৰ দি দিয়ে কথাখিনি নামানে এটা কথা দহ বাৰ ক'ব লাগে কিয় হয় তেতিয়া আমি হিষ্ট্ৰী চেক কৰিবলগীয়া হয় যেতিয়া মই মাতৃগৰাকীক সোধো যে আপুনি গৰ্ভধাৰণ কৰি থকা সময়ছোৱাত আপোনাৰ কেনেকুৱা আছিল মানসিক ষ্টেটাছটো মেণ্টেল ষ্টেটাছটো কেনেকুৱা আছিল তেতিয়া কিন্তু তেওঁ কয় যে হয় মই বহুত চিন্তাত আছিলোঁ ৰিচেণ্টলি মোলৈ এটা ফোন কলছ আহিছিলে খুব এটা হৃদয়বিদাৰৰ কথা যে মাতৃগৰাকীয়ে কৈছিল যে মোৰ সন্তানটো মাত্ৰ ডেৰ বছৰ কিন্তু ছোৱালীজনী মন মাৰি থাকে আৰু ছোৱালীজনীৰ ফূৰ্তিটো নাই মনত খুব মন মাৰি থাকে আৰু তাই মোৰ এনেকুৱা লাগে যেন তাইও ডিপ্ৰেশ্যনত আছে নেকি ডেৰ বছৰীয়া সন্তান নহয় জানো ডিপ্ৰেশ্যনৰ পৰিভাষাই চাগে বুজি পোৱা হোৱা নাই সেই সময়ত কিন্তু মনটো মাৰি থাকে তাইক কোনেও মানে আনন্দিত কৰিব নোৱাৰে তাইক কোনো ফূৰ্তি কৰিব নোৱাৰে তাইক যদি কিবা ভাল লগা বস্তুও দিওঁ তাই ইমান এটা সুখী নহয় বা মনটো মাৰি থাকে অনে তেতিয়া মই মাকৰ হিষ্ট্ৰি চেক কৰিছিলোঁ যে আপুনি যেতিয়া তাই গৰ্ভত আছিল আপোনাৰ কেনেকুৱা ষ্টেটাছ আছিল এতিয়া তেওঁ কৈছিল যে মোৰ জীৱনত সেই সময়ত চূড়ান্ত সময় চলি আছিল মই নিজেই ডিপ্ৰেশ্যনত আছিলোঁ মই নিজেই এংজাইটি ডিপ্ৰেশ্যন ষ্ট্ৰেছৰ কাৰণে বাৰে বাৰে কাউঞ্চিলিঙৰ যিহেতু মই মেডিচিন খাব নোৱাৰিছিলোঁ মই কাউঞ্চিলিং কৰি আছিলোঁ গতিকে আমি বুজি গ'লোঁ ন উত্তৰটো যে কি হয় আমি যি ষ্টেটাছত থাকিম এতিয়া সন্তান একুৰেটলি ছেভেণ্টি পাৰ্চেণ্ট তেনেকুৱা হৈ কিন্তু নিৰ্মাণ হৈ ওলাই আহিব গতিকে ৰাতিপুৱা শুই উঠি মই মাষ্ট্ৰে শক্তিশালী মোৰ মন বুদ্ধি শক্তিশালী সুস্থ আৰু সৱল মই আৱেগিক মানসিক আৰু শাৰীৰিকভাৱে এশ শতাংশ সুস্থ সৱল আৰু স্বতন্ত্ৰ মই সুখ আৰু আনন্দস্বৰূপ মোৰ সুখ আৰু আনন্দ কোনো ব্যক্তিৰ ব্যৱহাৰ সংস্কাৰৰ ওপৰত নিৰ্ভৰশীল নহয় মই শান্ত শান্ত আৰু স্থিৰ শান্তি মোৰ স্বভাৱ সংস্কাৰ আমি যি খাওঁ সেয়া আমাৰ শৰীৰৰ লগত মনৰ লগত এশ শতাংশ সম্পৰ্কিত হৈ থাকে সেইবাবে পৰমাত্মাৰ মহাবাক্য যেনেকুৱাই অন্ন তেনেকুৱাই মন অন্ন মানে কেৱল ভাত নহয় যি খাদ্য খাওঁ সেই খাদ্য আমাৰ যেনেকুৱা ধৰণৰ আমি খাদ্য খাওঁ তেনেকুৱাই আমাৰ মন হৈ পৰে যেনেকুৱা মন তেনেকুৱাই টন মানে যেনেকুৱাই মন হ'ব তেনেকুৱাই শৰীৰ হ'ব কাৰণ আজিকালি সকলো বস্তু চাইক'চমেটিক হয় চাইক' মানে মানসিক ষ্টেটাছটো চাইক'লজিকেল ষ্টেটাছ আৰু চোমা চোমা মানে শৰীৰ গতিকে চাইক'চমেটিক গোটেইকেইটা বস্তু লিংক থাকে আৰু যেনেকুৱাই টন তেনেকুৱাই ধন বুলি কয় ধন মানে কি আচলতে এটাটো হৈছে আৰ্নিং যিটো টকা পইচাৰ ধন এটা সেইটো আৰু এটা ধন হৈছে আমি দিনটোত যিবিলাক দুখ যন্ত্ৰণা পাই থাকোঁ সেইবিলাকতো ধনৰ দৰেই নহয় জানো জীৱনত সুখ শান্তি আনন্দ হওক বি পবিত্ৰতা দিব্যতা পাওক এইবিলাক বস্তু জানো ধনৰ সমান নহয় জানো ধনতকৈ বহুত বেছি মূল্যৱান গতিকে এই আধ্যাত্মৰ এই বাক্যবিলাকক আমি জীৱনত সদায় আমি সদায় জীৱনত থাকা আমি প্ৰয়োগ কৰি চলিব লাগে গতিকে কেতিয়াও শুই উঠোঁতে বিচনাৰ পৰা নামাৰ আগত এইখিনি কৈ পেলাই আপুনি নামক তাৰপিছতে আপুনি পৰাপক্ষত যদি যেনেকুৱা ধৰণৰ আপুনি মাৰ্গত আছে ভক্তি মাৰ্গত আছে তাৰপিছতে যেতিয়া আপুনি পূজা পাঠ কৰে আপুনি যেতিয়া থাপনাত বহে নামঘৰত বহে বা ইবাদত কৰে বা আপুনি যেনেকুৱা ধৰণৰ নিজৰ নিজৰ যি ধৰ্মত আপুনি যি কৰে সেইখিনি কৰোঁতেও কৰি উঠাৰ পিছতো আকৌ এইখিনি সংকল্প আপুনি ৰিপিট কৰিব মোৰ মন বুদ্ধি শক্তিশালী আজিৰ দিনটোত মই কোনো সৰু ডাঙৰ কথা বা পৰিস্থিতিত পৰি বিচলিত নহওঁ মই আজিৰ দিনটোত শান্ত আৰু সুখী হৈ থাকিম মই জ্ঞানী আত্মা মই সৌভাগ্যশালী মই নিৰ্বিকাৰী মোৰ কোনো ৰোগ নাই মই নিৰোগী মই অভাৱমুক্ত মই সকলো চিন্তা সমস্যাৰ পৰা মুক্ত মই নিৰাকাৰ সন্তান মোৰ গৰ্ভত থকা সন্তানটো শ্ৰেষ্ঠ জ্ঞানী সৰ্বগুণ সম্পন্ন সৰ্বপ্ৰাপ্তিৰে সৰ্ব আজ্ঞাকাৰী বুদ্ধিমান শান্ত শান্ত আৰু শক্তিশালী আৱেগিক শাৰীৰিক আৰু মানসিকভাৱে স্বতন্ত্ৰ আৰু শক্তিশালী এনেধৰণে যদি আমি ৰিপিট কৰি থাকোঁ আপুনি কৰি চাওকচোন দেখিব আপুনি জীৱনত আপুনি দেখিব এইকেইদিন আপোনাৰ যদি মুড ছুইং হয় মুড ছুইং মানে কি এই এতিয়াই ভাল লাগিল এতিয়াই বেয়া লাগিল হ'ব পাৰে একো ডাঙৰ কথা নহয় সেইটো সময়ত কেতিয়াবা কি হয় অকণমান কথাতে চকু পানী ওলাই আহে বা জোৰচৰ বিজুলী মাৰিলেও ভয় লাগে বা ঢেৰেকণী মাৰিলেও কেতিয়াবা কন্দা যায় বা কেতিয়াবা কি হয় কোনোবাই একাষাৰ যদি টানকৈ কৈ দিয়ে সেই সময়তো দুখ লাগে গতিকে সেই সময়ত আমাৰ মুডটো কোন সময়ত কি থাকে ধৰিব পৰা নাযায় কেতিয়াবা নিজেই নিজকে এনেকুৱা লাগে যে কিয় তেনেকুৱা হৈ থাকে মোৰ লগত ন মইতো ইমান দুৰ্বল হ'লে নহ'ব এনেকুৱা আমি কেতিয়াবা নিজে নিজক ইয়ো কওঁ নহয় জানো তেতিয়া আপুনি সদায় ক'ব মই শক্তিশালী মই শান্ত মই সুখী আৰু আনন্দিত মোৰ দৰে সুখী আৰু কোনো নাই মোৰ পৰিয়ালত স সকলোৱে মোক সহযোগ কৰে এইটো বহুত বেছি ইম্পৰ্টেণ্ট লাইন কাৰণ এইটো সময়ত আমাৰ পৰিয়ালৰ সহযোগিতা বহুত বেছি আমাক দৰকাৰ হয় কিন্তু সেই সময়তে কেতিয়াবা কি হয় আজিকালি যিহেতু সকলো আত্মাৰে এটা নিজৰ নিজৰ স্থিতি বা এটা এটা চলি থাকে বা আগৰ পৰা যদি সম্বন্ধত বেয়া থাকে কি হয় সেইখিনি সময়ত গুৰুত্বটো কম পোৱা যায় সেই সময়টো এখন শীতল যুদ্ধৰ মাজেদি সন্তান এটা ডাঙৰ দীঘল কৰিবলগীয়া বা গৰ্ভ ধাৰণ কৰি জন্ম দিবলগীয়া অৱস্থাত পৰে সেইকাৰণে এইখিনি সময়ত মই কেইটামান আপোনাক ষ্ট্ৰিক্টলি কঠোৰতাভাৱে ক'ম যে এই পাঁচটা কাম আপুনি কৰিব প্ৰথম কথাটো হৈছে এইখিনি সময়ত দিনটোৰ চৌব্বিছ ঘণ্টা যিমানখিনি সময় আপুনি আৰাম কৰিব দিছে ডক্তৰে আপুনি আৰাম কৰক কিন্তু যিখিনি খাদ্য আপুনি নিজে খাই পৰাপক্ষত নিজৰ হাতেৰে খাওক কথা আছে কিহৰ কাৰণে কাৰণ পৰিয়ালত আমাৰ কি হয় আচলতে আমাৰ মাজত এখন শীতল যুদ্ধ চলি থাকে এটা খুব প্ৰেক্টিকেল কথা দেই সকলোৰে নহ'বও পাৰে একাংশৰ নহয় একাংশৰ কি হয় সেই সময়ত এখন শীতল যুদ্ধ চলি থাকে আগৰ পৰাই যদি সম্বন্ধবিলাকত ঠিক ঠাক নাথাকে তে কি হয় যাৰ লগত অকণমান সম্বন্ধটো বেয়া থাকে তেওঁ হাতেদি যিমানেই খাদ্য খাই থাকিব সিমানেই কিন্তু এওঁৰ মনত মানসিক এটা সাংঘাতিক ইমবেলেঞ্চ হৈ থাকে সেইকাৰণে পৰাপক্ষত কি হ'ব হ'ব লাগে যে নিজৰ খাদ্যখিনি পৰাপক্ষত নিজে বনাই খাব লাগে যেতিয়া আপুনি নোৱাৰে খাদ্য খোৱাৰ আগতো কিন্তু সেই খাদ্য ঈশ্বৰ আল্লাহ গত ভগৱান পৰমাত্মাক কিন্তু সমৰ্পণ কৰি সেই খাদ্য আপুনি খাবলৈ আৰম্ভ কৰক যে এই খাদ্য স্বয়ম পৰমাত্মাই দুই স্থিতি আছে এয়া খাদ্য নহয় সাধাৰণ খাদ্য নহয় এয়া অমৃত আৰু ভোগ মই গ্ৰহণ কৰি আছোঁ এই খাদ্য সম্পূৰ্ণ পজিটিভ এই খাদ্য খোৱাৰ পিছত মোৰ মন বুদ্ধি শান্ত সুস্থ শক্তিশালী সৌভাগ্যশালী আৰু আনন্দিত হৈ পৰিব এইবিলাক যে বিশ্বাস আচলতে মনে আপোনাৰ যি ক'ব লাহে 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 কি হ'ব এদিন আপোনাৰ ব্যৱহাৰ সংস্কাৰ আৰু চিন্তনৰ গতিবিধি গতিধাৰা কিন্তু সলনি হ'বলৈ আৰম্ভ কৰিব সেইবাবে এই কথাষাৰ খোজ ক'ব মোৰ পৰিয়ালত যোন আছে সকলোৱে বহুত ভাল সকলোৱে মোক বহুত সহযোগ কৰে সকলোৱে মোক নিঃস্বাৰ্থভাৱে প্ৰেম কৰে সকলোৱে মোক বহুত যত্ন লয় লাগিলে নলওক লাগিলে নলওক তেনেকুৱা ধৰণৰ ডাউটো আপুনি মনত চলাব নিদিব যে কোনোবাই চাপ'জ আপোনাক গুৰুত্ব নিদিয়ে যত্ন নলয় নলওক কিন্তু আপুনি কৈ থাকিব কিয় ক'ব দিছোঁ আপোনাৰ একচেপ্টেঞ্চটো আপোনাৰ আপোনাৰ গ্ৰহণযোগ্যতা আপোনাৰ একচেপ্টেঞ্চটো যিমান থাকিব সিমানে প্ৰতিপক্ষই আপোনাক কৰক নকৰক আপোনাৰ তেতিয়া তাত মানে দুখ নালাগিব বুজি পাইছেনে কথাটো তাৰমানে চাপ'জ আপুনি এটা ৰিচাৰ্ছ হৈছিল এজন ব্যক্তি খুব দুখীয়া দৰিদ্ৰ আৰু এজন খুব কোটিপতি আৰু কোটিপতিজনৰ সন্মুখত দুখীয়াজনে সদায় কিবা কিবি দোকান বজাৰ দি পেলাই খায় তাৰমানে তেওঁৰ এটা সৰু কিবা এটা আৰ্নিং হয় আৰু সেই আৰ্ণিং দৰে তেওঁৰ জীৱনটো চলি থাকে কিন্তু সন্মুখত কোটিপতি দালাংটো দেখি তেওঁ সদায় কয় মই কোটিপতি মোৰ দৰে সুখী কোনো নাই মই বহুত সৌভাগ্যশালী মোৰ হাতত বহুত পইচা আছে মোৰ হাতত বহুত কোটি টকা আছে এইটো এটা ৰিচাৰ্চ দেই কওঁতে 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 এদিন কি হ'ল তেওঁৰ শেষৰ ফালে তেওঁৰ তাত একো নাই কিন্তু সন্ধিয়ালৈকে তেওঁ নিজকে কূটিৰপতি যেন অনুভৱ কৰে তেওঁৰ মাইণ্ডছেটটো তেনেকুৱা হৈ গৈছে যে মই কুটিপতিয়ে হওঁ আচলতে সেইটোকে আচলতে নিজেই নিজকে কৰা দিয়া বিশ্বাস গতিকে আপুনি যি নিজৰ বাবে ক'ব সেয়াই হ'ব মনে কেনেকৈ মানি ল'ব আমি কি কৰোঁ আমাৰ মনটো যেতিয়া বেয়া হয় আমি লোকক ঠিকেই দোষাৰোপ কৰোঁ কিন্তু মনটো যেন কোনোবা বেলেগেই মনাব পাৰে আপোনাক তেতিয়াও নোৱাৰোঁ তেতিয়াও কাৰোৰে মন কোনো মনাব নোৱাৰে আপুনি আপোনাৰ মনক এনেকুৱা ধৰণৰ সংকল্প দি মনাব লাগিব গতিকে সাৱধান হ'ব এইখিনি সময়ত এই পাঁচটা কাম নকৰিব প্ৰথম কথাটো হৈছে কাৰোৰে কোনো ধৰণৰ অহিত চিন্তা কোনোবাই আপোনাকো শত্ৰুতা কৰি আছে নিন্দা কৰিছে কিবা কৰিছে এইটো সময়ত অন্ততঃ আপুনি গৰ্ভধাৰণ কৰি থকাৰ সময়খিনিত কেতিয়াও তেওঁলোকৰ অহিত চিন্তা নকৰিব এনেকৈ ভাবিব হয়তো মোৰ কাৰ্মিক একাউণ্ট আছিল পূৰ্বজন্ম মই ক্ষমা কৰি দিছোঁ আৰু পৰাপক্ষত তেনে ব্যক্তি তেনে সম্পৰ্ক সম্বন্ধৰ লগত নিজৰ সম্বন্ধটো ইজি সহজ কৰি ৰাখি যিমান পাৰি আপুনি কমিউনিকেশ্যনটো হিচাপত ৰাখিব বহুত বেছি কমিউনিকেশ্যন কৰিবলৈ আপোনাৰ প্ৰয়োজন নাথাকে কিন্তু বস্তুটো আপোনাৰ কমিউনিকেশ্যন মানে কি যোগাযোগ বা কথা বতৰাই হওক লগ পোৱা লগ পি যিয়েই নহওক কিয় সেইবিলাকতে কম হয় কিন্তু তেওঁৰ প্ৰতি চেম টাইম আপোনাৰ মনত যাতে কোনো ধৰণৰ নিগেটিভ বা কোনো ধৰণৰ যেন বেয়া ধৰণৰে সুঁচলি নাথাকে তাৰ প্ৰতি আপুনি সতৰ্ক হ'ব দ্বিতীয়তে দ্বিতীয়তে যিমানখিনি সময় আপুনি আৰাম কৰিব লাগে ডাক ডক্তৰৰ পৰামৰ্শ অনুসৰি আৰাম কৰিব নিজৰ খাদ্য নিজে পৰাপক্ষত বনাই খাবলৈ চেষ্টা কৰিব তৃতীয়তে খাওঁতে শুওঁতে উঠোতে বহোতে এইটো কথা মনত ৰাখিব যে মই অকলশৰে কৰি থকা নাই মোৰ গৰ্ভত এটি সন্তান ইতিমধ্যে মোৰ সন্তান এটা যেন মই মোৰ গৰ্ভৰ ভিতৰত মই কেৰি কৰি লৈ আছো মই ইয়াতেই তাক পালনা দি আছো এই ভাৱনাটো খুব বেছি আপুনি ৰাখিব তৃতীয়তে কেতিয়াও কাৰোৰে গছিপিন নকৰিব আমাৰ আচলতে কি হয় এইখিনি সময়ত আমি যি যিহেতু ফ্ৰী থাকোঁ মই দেখিছোঁ বহুতো ফ্ৰী মহিলা থাকে যিসকলে নিজৰ মাকৰ লগতে হওক বায়েকৰ লগত ভনীয়েকৰ লগত কাৰোবাৰ লগত ৰঙহী বঙহী যত যি বেলেগৰ চৰ্চা নিন্দাটো অকণমান কিন্তু ব্যস্ত থকা দেখা যায় সেই কামটো একেবাৰে নকৰিব সন্তানক সি এশ শতাংশ প্ৰভাৱিত কৰিব দেই একেবাৰে নকৰিব গতিকে চেষ্টা চলাব যে আপুনি যাতে আপুনি যাতে কাৰো ধৰণৰ কোনো ধৰণৰ গছিপিং কাৰোবাৰ কোনোবা চৰ্চা নিন্দাত আপুনি নাথাকিব চতুৰ্থতে যদি কিবা ধৰণৰ গ্ৰুপত আছে য'ত গ্ৰুপত বেছি লোকৰ চৰ্চা নিন্দা হয় কিবা বেলেগ ধৰণৰ গ্ৰুপ অধ্যাধিক কথা বতৰা চলে মা মছলা জাতীয় কথা বতৰা চলে তাৰ পৰা নিজকে আঁতৰাই আনক যিমান পাৰি যিমান সময় পাৰে মেডিটেশ্যন কৰক আৰু নিজকে ঈশ্বৰীয় কৰি ৰাখক সকলো সময়তে ভাল কিতাপ পঢ়ক কিতাপখন কিন্তু আধা পঢ়িব কিতাপখন পঢ়িলে ভালকৈ পঢ়িব সম্পূৰ্ণকৈ পঢ়িব যি টি কিতাপ নপঢ়িব খুব দুখ লগা কাহিনী ভয় লগা কাহানী আৱেগিক হোৱাৰ কাহিনী নপঢ়িব জ্ঞানী লোকৰ মহৎ বাণী পঢ়ক যিবিলাক বাণীয়ে সন্তানটোকে সন্তান প্ৰভাৱিত কৰিব পঞ্চমত নিজৰ মানুহজন নিজৰ পত্নী বা নিজৰ পতি নিজৰ স্বামী আৰু ঘৰখনত থকাসকলৰ প্ৰতি আপোনাৰ যিটো নিস্বাৰ্থ প্ৰেম আৰু সম্পৰ্ক সেইটো যেন আপোনাৰ ব্যৱহাৰ আৰু সংস্কাৰ পৰিদৰ্শন হয় তাৰ বাবে কিন্তু আপুনি চেষ্টা কৰিব যি আছিল আছিল ইমান দিনে আছিল আপুনি তেওঁলোকক সমাধান কৰি পেলাই পৰাপক্ষত তেওঁলোকৰ লগত এটা সম্বন্ধটো আপুনি সহজ কৰি ল'ব আৰু যিমান সময় পাৰে আপুনি মেডিটেশ্যন কৰক ধ্যান কৰক থাপনাত বহক নামঘৰত বাহক বা যোন যেনেকৈ স্থানত থাকে কেতিয়াবা যদি আপুনি বিচাৰিছে যে মই অকণমান বাহিৰত ফুৰিবলৈ যাওঁ পৰাপক্ষত গ'ল যাওঁতে কোনোবা মন্দিৰত সোমালে ববীৰ মেডিটেশ্যন কৰিলে বৰবা মছজিদ গীৰটাৰ নামঘৰবোৰবোৰে য'তেই যায় আপুনি তাতে বহি পেলাই আপুনি অকণমান তপস্যা কৰক মই এটা কথা মই খুব অন্তঃকৰণৰে বিশ্বাসৰে আত্মবিশ্বাসৰে ক'ব পাৰোঁ এইখিনি কৰিলে কিন্তু আপোনাৰ সন্তান গুণী জ্ঞানী সৰ্বগুণ সম্পন্ন দেৱত্ব সত্তাৰে পৰিপূৰ্ণ বিশ্ব বিশ্ব আজি ভাৰতবৰ্ষক বিশ্বগুৰু কৰাৰ পথত আপোনাৰ সন্তানে এদিন কিন্তু ভূমিকা অৱলম্বন কৰিব এতিয়াৰ সময়ত আমি তেনে সন্তান প্ৰাপ্তিৰ বাবে আমি কি কৰিব লাগে মাতৃসকলে আমি কিন্তু বহু কৰ্ম কৰিবলগীয়া আছে এইখিনিতে কওঁ যিহেতু মানুহগৰাকীৰ এইখিনি সময়ত স্বামীজনৰ স্বামীজনৰ কৰ্তব্য বহু বেছি চাবলগীয়া নিজৰ মানুহজনৰ বা হাজবেণ্ডৰ এই সময়ত হাণ্ড্ৰেড পাৰ্চেণ্ট ছাপোৰ্ট মানসিক আৱেগিক আৰু শাৰীৰিকভাৱে পত্নীগৰাকীৰ প্ৰতি থকাটো বাধ্যতামূলক এইকাৰণেই বাধ্যতামূলক কাৰণ দুয়োজনৰ সিদ্ধান্ত অনুসৰি দুয়োজনৰ দুয়োজনৰ আচলতে মিলনৰ অনুসৰিহে এটি সন্ধান প্রাপ্ত হবলৈ গৈ আছে গতিকে যেতিয়াই ধৰণৰ দেখিছে যদি মাতৃগৰাকীৰ বা ৱাইফৰ কিবা কথা যদি মনটো বেয়া থাকে আপুনি বাহিৰলৈ ফুৰাব নিলে কিবা করে তাতটো আৰু আমি আমি আচলতে সচৰাচৰ কি কৰোঁ আমি মনটো বেয়া লাগা মানে বাহিৰলৈ গলোঁ শপিং কৰিলোঁ বাহিৰত খালো সেইবিলাকে আচলতে টেম্পরারি সলিউশন সেই টেম্পরারি কৰাতকৈ আপুনি পৰাপক্ষত পরপক্ষত সুন্দৰভাৱে তেওঁৰ মনটো ভাল লগোৱা লাগিলে আপুনি এটা গীতেই গাওক বা সকলো কথাক যাতে তেওঁ সহজভাৱে গ্ৰহণ কৰিব পাৰে তেনেধৰণে আপুনি দুটামান সুন্দৰ কথা কওক এনেধৰণৰে আপুনি বন্ধুত্বটো স্থাপন কৰে আৰু যেতিয়া পত্নীগৰাকীয়ে কিছুমান কথা কয় চাপ'জ এইটো হ'ল সেইটো হ'ল অমুকে তেমুক কৈছে আপুনি চালি জাৰি চাই পৰাপক্ষত গোটেই কথাটোক একেবাৰে এটা স্বাভাৱিক স্তৰলৈ লৈ আনিবলৈ চেষ্টা কৰিব তাৰ বাবে আপোনাকো মেডিটেশ্যনৰ অতি আৱশ্যক কাৰণ সন্তানটোৰ ওপৰত কিন্তু মাতৃৰ লগতে পিতৃৰো বহু প্ৰভাৱ পৰি থাকে কাৰণ মাতৃ পিতৃ একেলগে থাকে দুয়োজনৰ কমিউনিকেশ্যন দুয়োজনৰ কথা বতৰা দুয়োজনৰ মাজত হোৱা আচাৰ ব্যৱহাৰ চাল চলন দুয়োজনৰ মাজত হোৱা চিন্তাৰ যিবিলাক আদান প্ৰদান তাৰ ওপৰত নিৰ্ভৰ কৰি কিন্তু সন্তানে কিন্তু কি কৰি থাকে গতি গতিবিধি বুজ লৈ থাকে গতিকে আহকচোন একেবাৰতো সহজ যিমান পাৰি মই মাতৃগৰাকীক কওঁ যিমান পাৰি যিমান পাৰি মেডিটেশ্যন কৰক তপস্যা কৰক ঈশ্বৰমুখী হৈ থাকক আৰু কোনো কথাত হঠাৎ ষ্ট্ৰেছ আহিবলৈ নিদিব ষ্ট্ৰেছটো ডক্টৰো লিখি নহয় আপুনি ষ্ট্ৰেছ বিহু থাকিব চিন্তা নকৰিব মানসিকভাৱে চাই কিয় লিখে আচলতে ষ্ট্ৰেছটো পৰাৰ লগে লগে সন্তানবোৰতো সেই ষ্ট্ৰেছটো পৰি যায় গতিকে আপুনি আৰু যেতিয়া ষ্ট্ৰেছটো আপোনাৰ আহি যায় প্ৰেগনেঞ্চি কালত তেতিয়া আমাৰ কি হয় কেতিয়াবা মানে শেষৰ মুহূৰ্তৰ ফালে আমাৰ প্ৰব্লেম আহিব পাৰে নহয় জানো গতিকে ষ্ট্ৰেছটো আপুনি নল'ব ষ্ট্ৰেছ ফ্ৰী হ'বলৈ হ'লে সদায় ক'ব আই এম হেপ্পী চু মই সুখ আৰু আনন্দস্বৰূপ আত্মা মোৰ কোনো দুখ নাই মোৰ সন্তানটোৱেই মোৰ বাবে সৰ্বোচ্চ মোৰ সন্তানটো সুখী আৰু আনন্দিত গতিকে নিজক চেষ্টা কৰক